ভয়ঙ্কর তথ্য উলাইছে এপিডিসিএলর তদন্তত। তথ্য বিচারি বিজুলি ভবনত পুনৰ অভিযান। অভিযুক্তই মুখ খুলিছে তদারকি শাখাৰ জেৰাত। এপিডিসিএলৰ তদন্তত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য। পৰীক্ষাৰ উত্তৰ বহী নিৰীক্ষণত কেনেদৰে টকাৰ বিনিময়ত নম্বৰ দিয়া প্ৰক্ৰিয়া আৰম্ভ কৰিছিল তাৰো তথ্য ওলাই পৰিছে মুখ্যমন্ত্ৰীৰ তদারকি শাখাৰ তদন্তত। বিভাগটোৱে ইতিমধ্যে পৰীক্ষা কেলেংকাৰীত জড়িত পাঁচগৰাকী লোকক নিজৰ জিম্মাত লৈ পৃথকে পৃথকে চলাইছে জেৰা। আৰু ইয়াৰ মাজতে মঙলবাৰে এপিডিসিএলৰ বিশেষ কৰ্তব্যৰত বিষয়া দীপাংকৰ দিহিঙীয়াক লগত লৈ পুনৰ তদাৰকি কোষে অভিযান চলালে বিজুলী ভৱনত। দীপাংকৰ দিহিঙীয়াৰ কোঠাৰ ড্ৰয়াৰত পুংখানুপুংখভাৱে পৰীক্ষা কৰিলে তদন্তকাৰী বিষয়াই। তদন্তকালত বহু আপত্তিজনক নথিপত্ৰ লাভ কৰিছে বুলি তদন্তকাৰী বিষয়াই জানিবলৈ দিয়ে। আনহাতে এপিডিসিএলৰ কেলেংকাৰীত গুৱাহাটী বিশ্ববিদ্যালয়ৰ নাম সাঙুৰ খোৱাৰ পাছতে ৰহস্যজনকভাৱে ভাৰপ্ৰাপ্ত সচিব ডঃ দিলীপ বৰাই তেওঁৰ পদৰ পৰা অব্যাহতি বিচাৰি উপাচাৰ্যক পত্ৰ প্ৰেৰণ কৰে। ডঃ বৰাৰ পত্ৰ পোৱাৰ পাছতেই উপাচাৰ্যই তাৎক্ষণিকভাৱে অব্যাহতি দিয়ে পদৰ পৰা। ডঃ বৰাৰ স্থানত নতুনকৈ নিযুক্তি দিয়ে ডঃ পাৰ্থপ্ৰতিম বৰুৱাক। ডঃ দিলীপ বৰাৰ এই আকস্মিক পদত্যাগে বহু প্ৰশ্নৰ অৱতাৰণা কৰিছে। এপিডিসিএলৰ পৰীক্ষা কেলেংকাৰীত জড়িত আছিল নেকি ডঃ বৰা? লগতে দীপাংকৰ দিহিঙীয়াৰ লকাৰত পোৱা সেই বিস্ফোৰক তথ্যই পোহৰলৈ আনিব নেকি সমগ্ৰ কেলেংকাৰীৰ আঁৰৰ মানুহক? সমান্তৰালভাৱে এই এঘাৰগৰাকী গ্ৰেপ্তাৰ হোৱা ব্যক্তিৰ লগত শীঘ্ৰেই জালত পৰিব আৰু বহুকেইজন বিষয়া। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।